নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে মই সুৰজ চেত্ৰীয়ে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল এই ভিডিঅ'টো আপোনালোকৰ বাবেই অতি গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে কিয়নো এই ভিডিঅ'টোত মই আপোনালোকক জনাম যে কুকুৰাবোৰক হালধি খাবলৈ দিলে কি হয় অৰ্থাৎ কুকুৰাবোৰক হালধি খাবলৈ দিয়াটো ভালনে বেয়া সেই বিষয়ে এই ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালকৈ চাব আৰু যদি আপোনালোকে এই চেনেলটোত প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰলৈ থকা বেল বনটো প্ৰেছ কৰি দিব চাওক বন্ধু বান্ধৱীসকল হালধি কুকুৰাবোৰৰ কাৰণে বহুত বেছি উপকাৰী হয় যদি কুকুৰাবোৰৰ কেতিয়াবা ঘাঁহ হয় আৰু সেই ঘাঁ যদি কেঁচা হালধি খুন্দি লগাই দিয়া হয় তেনেহ'লে ই এণ্টিচেপ্টিকৰ কাম কৰে যদি আপোনালোকে এদিনীয়া কুকুৰাৰ পোৱালিক ব্ৰুডিং কৰে আৰু সেই পোৱালিবোৰক যদি আপোনালোকে ভালকৈ ব্ৰুডিং কৰিব নোৱাৰে অৰ্থাৎ যদি ভালকৈ ব্ৰুডিং নহয় তেতিয়া সিহঁতক হালধি খাবলৈ দিলে ইয়াৰ পৰা যথেষ্টখিনি লাভ হয় অৰ্থাৎ সিহঁতৰ মৃত্যুৰ সংখ্যা বহুখিনি কমি যায় আৰু লগতে যদি আপোনালোকে কুকুৰাবোৰক হালধি খাওঁ খাবলৈ দিয়ে তেতিয়া কুকুৰাবোৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতাও বৃদ্ধি হয় বন্ধু বান্ধৱীসকল যদি আপোনালোকে সপ্তাহত তিনিদিন বা চাৰিদিন দিনত এবাৰ কুকুৰাবোৰক কেঁচা হালধিৰ ৰস বা পাউদাৰ হালধি পানীত মিহলি কৰি বা দানাত মিহলি কৰি খাবলৈ দিয়ে তেতিয়া সিহঁতৰ ৰোগ প্ৰতিৰোধ ক্ষমতাও বৃদ্ধি হয় যাৰ বাবে যিকোনো ধৰণৰ বেমাৰে কুকুৰাবোৰক সহজতেই আক্ৰমণ কৰিব নোৱাৰে আৰু হালধিয়ে এণ্টিবায়টিকৰো কাম কৰে আৰু ই বেমাৰে কুকুৰাক সুস্থ কৰাটো সহায় কৰে যদি আপোনালোকে কুকুৰাবোৰক হালধি খাবলৈ দিয়ে তেন্তে কুকুৰাবোৰৰ চকুত সাধাৰণতে যিবোৰ বেমাৰ দেখিবলৈ পোৱা যায় ইনফেক্সিয়াছ ক্ৰয়জা বা চকুৰ যিকোনো ধৰণৰ বেমাৰ এই বেমাৰবোৰ হোৱাৰ সম্ভাৱনা বাকী কুকুৰাৰ তুলনাত বহুখিনি কমি যায় মানে যিবোৰ কুকুৰাক আপোনালোকে হালধি খাবলৈ দিয়ে সেই কুকুৰাবোৰৰ মাজত এই চকুৰ বেমাৰবোৰ সাধাৰণতে দেখিবলৈ পোৱা নাযায় বা বহু কমকৈ দেখিবলৈ পোৱা যায় এতিয়া মই আপোনালোকক জনাম যে যদি কুকুৰাবোৰক আপোনালোকে হালধি খাবলৈ দিব বিচাৰে তেনেহ'লে সিহঁতক কেনেকৈ হালধি খাবলৈ দিব লাগে আৰু কিমান পৰিমাণে খাবলৈ দিব লাগে সেই বিষয়ে চাওক বন্ধু বান্ধৱীসকল যদি আপোনালোকে এইটো ভাবিছে যে হালধি কুকুৰাৰ কাৰণে যথেষ্ট উপকাৰী হালধি খালে কুকুৰাবোৰ সুস্থ থাকে সিহঁতৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি হয় আৰু সেইকাৰণে আমি কুকুৰাবোৰক বেছিকৈ হালধি খাবলৈ দিম আৰু যদি এই ভাবি কুকুৰাবোৰক আপোনালোকে জোখতকৈ বেছি হালধি খাবলৈ দিয়ে তেন্তে সিহঁতৰ উপকাৰৰ পৰিৱৰ্তে অপকাৰেই হয় কাৰণ যিকোনো বস্তু জোখতকৈ বেছি হ'লে বেয়া হয় চাওক বন্ধু বান্ধৱীসকল যদি আপোনালোকে সৰু কুকুৰাৰ পোৱালিবোৰক হালধি খাবলৈ দিব বিচাৰে তেনেহ'লে এক লিটাৰ পানীৰ হিচাপত আপোনালোকে পাঁচ গ্ৰাম হালধি ল'ব আৰু সেইটো কুকুৰাৰ পোৱালিবোৰক খাবলৈ দিব একেৰাহে চাৰিদিন দিনত এবাৰ ৰাতিপুৱা সময়ত বা সন্ধিয়া সময়ত এইটো আপোনালোকে মাহত এবাৰহে খাবলৈ দিব ইয়াতকৈ বেছি কিন্তু সিহঁতক হালধি খাবলৈ নিদিব আৰু যদি আপোনালোকে ডাঙৰ কুকুৰাক হালধি খাবলৈ দিব বিচাৰে তেনেহ'লে এক লিটাৰ পানীৰ হিচাপত আপোনালোকে দহ গ্ৰাম হালধি ল'ব আৰু সেইটো কুকুৰাবোৰক খাবলৈ দিব এইটো আপোনালোকে একেৰাহে চাৰিদিন দিনত এবাৰ ৰাতিপুৱা সময়ত বা সন্ধিয়া সময়ত খাবলৈ দিব আৰু মাহত এবাৰহে খাবলৈ দিব বন্ধু বান্ধৱীসকল এইখিনি আছিল কিছু তথ্য মই আপোনালোকক জনালোঁ আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টোৰ জৰিয়তে কিবা এটা শিকিব পাৰিছোঁ বুলি ভাবে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব আৰু যিমান পাৰে ভিডিঅ'টো নিজৰ বন্ধুবৰ্গৰ মাজত আৰু পৰিয়ালবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব এই ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ